अहा छय मे तारिखे अहोमत 51,397 चाकरी फलाफल निर्धारण आमी दिन निर्धारण करिछो 6 मे तारिखे 51,397 निजुक्तिर फलाफल घोषणा करा हबो इयार भितर तृतीय आरो चतुर्थ श्रेणीर टोटल तृतीय श्रेणीर 11,346 हब जार रिटेन ओरल स्किल सब होइ गइसे जाक आसाम डायरेक्ट रिक्रूटमेंट बुली कुआ हय चतुर्थ श्रेणीर 14,281 এই পদকেটার ফলাফল 6 মে তারিখে ঘোষণা করা হব সমান্তরালভাবে রাজ্যের আরক্ষী আর বন বিভাগত চলি থকা নিযুক্তির 5,730 পরীক্ষার ফলাফল পদর ফলাফলও 6 মে তারিখে ঘোষণা করা হব স্বাস্থ্য বিভাগত চলি থকা বিভিন্ন পরীক্ষার ফলাফল তৃতীয় চতুর্থ লক্ষিমপুর মেডিকেল কলেজ আদি সকলো সামগ্রী 5,799 পদৰ ফলাফলো 6 মে তাৰিখে ঘোষণা কৰা হ'ব শিক্ষা বিভাগত 14,241 পদৰ ফলাফল আমি 6 মে তাৰিখে ঘোষণা কৰিম এই গুটেখিনি যোগ কৰিলে 51,397 পৰীক্ষাৰ ফলাফল আমি 6 মে তাৰিখে ঘোষণা কৰি 10 মেৰ পৰা 20 মেৰ ভিতৰত কোনোবা এটা উপযুক্ত দিনত আমি গুৱাহাটীত ৰাজহুৱা সভাৰ জৰিয়তে খানাপৰা ফিল্ডতে হওক বা সৰু সজাই ষ্টেডিয়ামতে হওক এই নিযুক্তি পত্ৰসমূহ আমি বিতৰণ কৰিম কেবিনেটে